আজি ৰাজ্যত পাঁচটা লোকসভা সমষ্টিত ইতিমধ্যে পুৱাৰ পৰা ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হৈছে সেই পাঁচটা সমষ্টিৰ ভিতৰত তেৰ নং ডিব্ৰুগড় লোকসভা সমষ্টিৰ অন্যতম সমষ্টি ইতিমধ্যে দেখা গৈছে এই যি লোকসভা সমষ্টি ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হৈছে ইয়াৰে তিনিজন প্ৰাৰ্থীয়ে যিহেতু প্ৰাৰ্থিত্ব আগবঢ়াইছে আৰু তেওঁলোক হৈছে যিহেতু বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল আৰু আপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰ লগতে কংগ্ৰেছৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ ইতিমধ্যে এয়া ডিগবৈ ভোটগ্ৰহণ কেন্দ্ৰৰ দৃশ্য দেখুওৱা হৈছে নিউজ এটিনৰ পৰ্দাত ইয়াত দেখা গৈছে পুৱাৰ ভাগৰে পৰা ভোটাৰসকলে ইয়াত শাৰী শাৰীকৈ লাইন পাতি আছে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবৰ বাবে আৰু ইতিমধ্যে এই ডিগবৈত এই ভোটগ্ৰহণ কেন্দ্ৰত আহি উপস্থিত হৈছে আপৰ যিজন মনোনীত প্ৰাৰ্থী মনোজ ধানোৱাৰ আৰু ইতিমধ্যে তেওঁৰ যি মাতৃ এই মাতৃক ইয়াত যিহেতু তেওঁ নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবৰ বাবে ভোটদান কৰাবৰ বাবে তেওঁ নিজে লৈ আহিছে আৰু ইয়াত দেখা গৈছে আমাৰ লগত আছে সেই মনোনীত প্ৰাৰ্থীগৰাকী আমি তেওঁৰ মুখে কিছু কথা জানিবলৈ যিহেতু যত্ন কৰিম দাদা আপোনাৰ প্ৰথমতে শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আজি যিহেতু ভোটগ্ৰহণ প্ৰক্ৰিয়া পুৱাৰ ভাগৰ পৰা চলি আছে

মই আচলতে মোৰ আচল প্ৰথম ভোটদান যেতিয়াৰ পৰা কৰোঁ তেতিয়াৰ পৰা যোৱা তিনি বছৰ আগলৈকে মোৰ ভোটকেন্দ্ৰটো এইটোৱে আছিলে আজি এতিয়া মই সেইকাৰণে মাৰ লগত মোৰ দাদা বৌ ভণ্টী গোটেই পৰিয়ালৰ লগত আমি ইয়াত উপস্থিত হৈছোঁ কিন্তু মোৰ ভোটদানটো যোৱা বিধানসভাৰ আগে আগে ডাইনিজান গাঁও যিটো ডিব্ৰুগড় বিধানসভা সমষ্টিৰ অন্তৰ্গত আহে মোৰ আৰু মোৰ শ্ৰীমতীৰ আৰু মোৰ ছোৱালী যিহেতু এয়া আছিলে যিহেতু ডিব্ৰুগড় লোকসভা সমষ্টিৰ মনোনীত প্ৰাৰ্থী মনোযানৰ আমাৰ লগত আছে বাইদেউ আমি তেওঁৰ মুখেৰে কিছু কথা জানিবলৈ আছে কেনেকুৱা লাগিছে বাইদেউ আজি যিহেতু এটা নিৰ্বাচনী যিটো মহোৎসৱ বুলি কব লাগিব সৰ্ববৃহৎ এটা উৎসৱ আজি আপোনাক কেনে অনুভৱ ভাল লাগিছে মানে গণতন্ত্ৰৰ সৰ্ববৃহৎ উৎসৱত আমিও এটা অংশীদাৰ আৰু নিজৰ ভাৰতৰ নাগৰিক হিচাপে নিজৰ মানে ভোটাধিকাৰ আমি সাব্যস্ত কৰিলোঁ ছাৰ আঠটামান বজাত আমি একেই লাইন ৰাইজৰ লগত লাইন পাতি পেলাই আমি প্ৰায় এক ঘণ্টামান লাইন পাতি আমি আমাৰ নিজৰ ভোটটো দি আহিছোঁ তাৰপিছত এতিয়া নিজৰ মানে লোকেল জেগালৈ অহা নিচিনা হৈছে আৰু ভাল লাগিছে বতৰো এতিয়ালৈকে ভাল হৈ আছে পিছলৈ নাজানো আহ সেয়াই আৰু চব পিনৰ পৰা আমি আশাবাদী আৰু